কেভ নাম্বাৰ টেনৰ যিটো কোৱা মতে কেভ নাম্বাৰ টেন বুলি কৈছে, বাট মই জানাত কেভ নাম্বাৰ টুৱেল্ভ হয়। ন' মেটাৰ, আপোনালোকে যিহেতু ঠিক এণ্ট্ৰেঞ্চৰ পৰা সোমাই আহে, মই যদি আপোনালোকক এণ্ট্ৰেঞ্চটো দেখাওঁ, এইটো এণ্ট্ৰেঞ্চ হয়। এণ্ট্ৰেঞ্চৰ পৰা ঠিক দেখা পায় আপোনালোকে কেভ নাম্বাৰ টেন অৰ কেভ নাম্বাৰ টুৱেল্ভ, অলপ কণ্ট্ৰাডিকশ্যন আছে। চ' কেভ নাম্বাৰ টুৱেল্ভে কৈছোঁ মই। চ' কেভ নাম্বাৰ টুৱেল্ভৰ ঠিক ওপৰত আহি লেফ্ট ছাইডে এটা চিৰি দেখা পাব। লেফ্ট ছাইডৰ চিৰিৰ পৰা উঠি যায় আপোনালোকে এটা সৰু এটা চৈত্য এটা দেখা পাব। ইয়াতে কোনো স্তূপা নাই, কিন্তু ইয়াতে মেডিটেশ্যন ৰুমছ আছে। আৰু টোটেল মই কাউণ্ট কৰোঁতে টোটেল 15 মেডিটেশ্যন ৰুম আছে। আপোনালোকে যদি চাই, এইটো অলপ বন্ধ কৰা আছে কাৰণ ইয়াতে তলত অলপ পানী আছে, সেইখিনি পানী পৰি আছে কাৰণে তেওঁলোকে মানে মানুহ পিছল খাব বুলি এইটো বন্ধ কৰি থৈছে। ভিতৰত তিনিটা কেভছ আছে, তিনিটা সৰু সৰু ৰুমছ আছে, মেডিটেশ্যন ৰুমছ বুলি কয়। আৰু ইয়াতে যদি চাই আপোনালোকে, এইটো সৰু সৰু মেডিটেশ্যন ৰুমছ আছে, খুব ধুনীয়া ধুনীয়া। আৰু ছেম এক্সেক্ট ইয়াতো মই সেই কাঠৰ, চৰি, ধুনীয়াকৈ পাথৰ কটা বিছনাবোৰ পাইছোঁ। প্ৰায় মানে কি, তেওঁলোকে ইয়াতে শুবৰ কাৰণে বিছনাবোৰ থৈছিলে। ঠিক চাব পাৰে, এইটো ধুনীয়া এটা বিছনা ইয়াতো আছে। চ' কেভ নম্বৰ টেনত টোটেল এনেকুৱা বিছনা প্লাছ ৰুম 15টা আছে লেফ্ট ছাইডত। মেইন মই য'ত স্তূপাটো আছে তালৈ যোৱাই নাই, বাট নেক্সট মই আপোনালোকক স্তূপাটো দেখাম, তাৰে ভিতৰৰ বিউটিটো দেখাম, জাষ্ট লাইক কাৰ্লা কেভছৰ কেভ নাম্বাৰ 8ৰ দৰে। কিন্তু ইয়াতে অলপো একো আইডলছ দেখা নাপাব আপোনালোকে, চিম্পল প্লেইন হিনায়ানা বুদ্ধিজমৰ টেম্পল দেখা পাব। মই জাষ্ট চিৰিটো যদি আপোনালোকে নামি আহে, নামি অহাৰ লেফ্ট ছাইডে ঠিক এটা সৰু আছে এটা শিৱলিঙৰ দৰে মই এটা বস্তু দেখা পালোঁ। তেওঁলোকক সুধিলোঁ যে এইটো শিৱলিঙে বুলি কৈছে, ঠিক এইটো যদি চাব পাৰে, এইটো শিৱলিং হয়, সৰুকৈ ওপৰৰখিনিয়ে আছে, মে বি এইটো ভাঙি দিছে, অলপখিনি আছে আৰু প্লাছ ধুনীয়াকৈ এংগলটো বনোৱা আছে, খুব বঢ়িয়া। মানে চাগে এইটো বহুত পাছত আহিছে, মই ইয়াৰ অৰিজিনটো নাজানো, বাট যিহেতু মই যিমানখিনি জানিছোঁ আৰু কৰিছোঁ, এইখিনি হিনায়ানা বুদ্ধিজমৰ কমপ্লিটলি হয়। বাট শিৱলিং ইজ এ ছাৰপ্ৰাইজ টোটেলি। আৰু বা কিমান ছাৰপ্ৰাইজ আছে মই ৰখি আছোঁ, আই এম ৰেডি টু গেট ছাৰপ্ৰাইজ। আৰু ছেইম ইয়াতো টোটেল 7টা মেডিটেশ্যন ৰুম আছে ভিক্ষুৰ চবৰ কাৰণে, আপোনালোকে চাব পাৰে এইকেইটা। টোটেল 7টা মেডিটেশ্যন ৰুমছ আছে। ছেইম ইয়াতো তেনেকুৱা ছাইডত বিছনাবোৰো কটা আছে ধুনীয়াকৈ, চ' যাতে তেওঁলোকে মেডিটেট কৰে আৰু তেওঁলোকে যেতিয়া মানে খোৱা লোৱা হৈ যায় তেওঁলোকে তাতে বঢ়িয়াকৈ শুই থাকে। হাই গাইজ, মই এতিয়া ফাইনেলি স্তূপাটোৰ আগতে আছোঁ। মই পুৰা এণ্টায়াৰ বস্তুটো চাই ল'লোঁ। ইয়াতে টোটেল 27টা পিলাৰ্ছ আছে আৰু গোটেইকেইটা অক্টাগনেল শ্বেপ পিলাৰ্ছ হয়। মাজত দেখিছে একদম স্তূপাটো আছে। আৰু যদি কেভটোৰ কথা কওঁ, এইটো এটা ইউ শ্বেপ কেভ হয়। আৰু ওপৰত মোৰ দেখা পাইছে জাষ্ট লাইক কাৰ্লা কেভছ, চব কাঠৰে বনোৱা এইবিলাক ধুনীয়াকৈ লগাই থৈ দিছে। আৰু এতিয়ালৈ তেওঁলোকে প্ৰায় বহুত কম ৰেন'ভেশ্যনে হৈছে এইবিলাকত, আপোনালোকে চাব পাৰে। প্লাছ মই যদি দেখাওঁ, কেইটামান সৰু সৰু ডিজাইনছ আছে, এইকেইটা চাব পাৰে, সৰু সৰু ডিজাইন হয়। চ' এইবিলাক যোনটো ডাইনেষ্টিয়ে ইয়াত ডোনেট কৰিছিলে তেওঁলোকৰ চিম্বলছো ক'ব পাৰি, বা হিষ্টৰিয়ানছে কয় এইবিলাক জাষ্ট এনেই বনোৱা গৈছে। বাট ইয়াতে বহুত ডোনেশ্যনছ হৈছে, জাষ্ট লাইক কাৰ্লা কেভছ, য়ভনছ, দ্য গ্ৰীকছ, যোনবিলাক মাৰ্চেণ্টছ আছিল তেওঁলোকে যেতিয়া ট্ৰেভেল কৰিছিল বা তেওঁলোকে যেতিয়া ব্যৱসায় কৰিব আহিছিল, তেওঁলোকে এইটো ট্ৰেড ৰুট হিচাপে লৈছিলে, ব্যৱসায়ী জেগা ট্ৰেড ৰুট। আৰু এই ট্ৰেড ৰুটৰ পৰা তেওঁলোকে বহুত বস্তু তেওঁলোকে অনা নিয়া কৰিছিলে। প্লাছ যিহেতু এইটো এৰিয়া পুৰা জংগল আছিল, এটা সহ্যাদ্ৰী হিলছ বুলি কয়। আৰু এইটো মই যোনটো কেভত আছোঁ, এইটো বাছাল্টিক ৰক দি কাটি কেনে কেভছটো বনাইছে। আৰু যিহেতু তেওঁলোকে ইয়াতে বহুত কষ্ট পাইছিল, চ' তেওঁলোকে ইয়াতে নিজেও আহি কেনে ইয়াতে ডনেট কৰিছিলে, ইয়াতে পইচা দিছিলে। প্লাছ এই কেভৰ কনষ্ট্ৰাকশ্যনৰ কাৰণে তেওঁলোকে বহুত মানে কি ভাল এটা ৰোল প্লে' কৰিছিলে। চ' এই কেভটো হিনায়ানা বুদ্ধিজমৰ বহুত ভাল এটা ডিছক্ৰিপশ্যন দিয়ে, যে হিনায়ানা বুদ্ধিজম ৱাজ ইন ষ্ট্ৰং হেণ্ডছ এমং দ্য হিনায়ানা বুদ্ধিষ্ট হু ৱেৰ প্ৰেজেণ্ট এট ডেট টাইম। চ' দে হেভ ক্ৰিয়েটেড ছাচ কাইণ্ড অফ এনভাইৰমেণ্ট, ছাচ আ বিউটিফুল স্তূপা ইন দ্য চেণ্টাৰ এণ্ড আ বিউটিফুল চৈত্য।
সো চৈত্যা মানে মই যেটা কওঁ এইটো এটা বুদ্ধিষ্ট টেম্পল হয়। সো ঠিক সেন্টারত বুদ্ধার মংসকিটা বহে আর হাতত কিবা এটা লৈ লব গুল এটা তাবলা টাইপ সেইটো ঘূৰাই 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 তেওঁলোকৰ মেডিটেশ্যনটো কৰি থাকে। সো খুব ভাল লাগা এইটো জায়গা আৰু একো আপুনি মহায়ানা বুদ্ধিজমৰ একো এভিডেন্স নাই ইয়াতে, ইটস টোটালি হিনায়ানা বুদ্ধিজম এভিডেন্স। সো কেভ নম্বৰ টেনৰ পৰা এইখিনিয়ে, নেক্সট মই আপোনালোকক ৰেষ্ট কেভ ইলেভেন টুৱেলভৰ পৰা একদম 22 কেভছলৈ পূৰা দেখাব চেষ্টা কৰিম, আপোনালোকে চাই থাকিব, ভাল লাগিব। পিছপিনে মোৰ স্তূপা বহুত দিগিটা দেখিছে, এটা টোটেল 14টা স্তূপা আছে, খুব ধুনীয়াকৈ একদম কাৰ্ভ কৰা আছে, খালি ওপৰৰ কেইটামান ভাঙা আছে, খুব ধুনীয়া। আপোনালোকক যদি দেখাওঁ ভিতৰৰ স্তূপাকেইটা অলপ বেছি ৱেল ফিনিছড যেন লাগিছে মোৰ, প্ৰপাৰ চাৰ্কল শ্বেপ আপোনালোকে চাব পাৰে, খুব ধুনীয়া, ইটছ এ মাষ্টাৰ পিচ। চাওক না ওপৰকেইটা কি ধুনীয়া বনাইছে। টোটেল 14টা এনেকুৱা স্তূপা, মই নাজানো এইটো লোকেশ্যন কিয় হ'ল এই 14টা স্তূপাৰ কাৰণে, বাট ইটছ ওৱান অফ দ্য ফেণ্টাষ্টিক লোকেশ্যনছ, ওৱান অফ দ্য ফেণ্টাষ্টিক স্তূপাছ আই এভাৰ চিন টুগেডাৰ ইন এ ক্লাষ্টাৰ। ফাইনেলি দ্য ৱেইট ইজ অ'ভাৰ, কেভ নম্বৰ 18 আহি পালোঁ। এইটো এনেকুৱা এটা কেভ হয় যিহেতু এইটো হিনায়ানা বুদ্ধিজম ৰিফ্লেকশ্যনছ বহুত কম কৰে, বাট ইয়াতে অলপ হিন্দু গডছৰ অলপ ডেপিকশ্যন বহুত বেছি আছে। আহক চাওঁ ভিতৰত কি কি আছে। ঠিক কেভটোৰ এণ্ট্ৰেঞ্চৰ মেইন এণ্ট্ৰেঞ্চৰ লেফ্ট ছাইডত সৰু এটা মেডিটেশ্যন ৰুম আছে, এইটো সৰু মেডিটেশ্যন ৰুম দুটা আছে, এইটো এটা আৰু ঠিক মোৰ পিছপিনে দেখা পাইছে এইটো এটা, এইটো শ্লিপিং বেডছ আছে, ইয়াতে ভিক্ষু চবে ৰাতি থাকিছিল, এইটো টোপনি মৰা জেগা তেওঁলোকৰ। আৰু এতিয়া যদি মেইন কেভটোত আহোঁ, মেইন কেভটোত ইয়াতে চাওক আপোনালোকে খুব ধুনীয়া, ইয়াৰ ওপৰখিনি চাওক, একদম ওপৰখিনি এনেকুৱা লাগিছে আপোনাক হিনায়ানা বুদ্ধিজমৰ যোনকেইটা মই স্তূপা এৰিয়াখিনি দেখাইছিলোঁ ঠিক তেনেকুৱা। কিন্তু ইয়াৰ এইবিলাক যে আছে ডিজাইনছবোৰ এইবিলাক কাঠৰ নহয়, এইবিলাক পাথৰ কাটি বনাইছে, খুব ধুনীয়া। ইয়াতে মই এটা কথা কওঁ, বুদ্ধাৰ ৰিফ্লেকশ্যন অলপো নাই, ইয়াতে হিন্দু গডছ এণ্ড গডেছেছ, জাষ্ট লাইক এইটো এইটো পষ্টাৰ চাওক, এইটো এজন মতা মানুহ টাইপ লাগিছে, খুব ধুনীয়াকৈ মূৰত পাগৰি এটা পিন্ধি আছে, ফেচটো অলপ মুখখন গায়ব হৈ গৈছে, বাট তেওঁ অলপ জুৱেলাৰীজো পিন্ধি আছে, প্লাছ এইটো ধুনীয়া, আৰু হাতটো এইটো হয়, হাততো কিবা এটা পিন্ধি আছে চাগে আগৰ দিনৰ যোনবিলাক হাতত শ্বিল্ডছ এইবিলাক জুৱেলাৰীজ বেংগলছ তেনেকুৱা, আৰু খাৰা হৈ আছে, আৰু খুব বঢ়িয়া, খুব ধুনীয়া ডিজাইনছ আছে। এইটো সৰু সৰু এইটো এটা এইটো যদি চায় আপোনালোকে, এইটো এটা কাও হয়, কাওৰ পৰা এনেকুৱা লাগিছে কাওটো আছে, প্লাছ ওপৰত এটা লেডি আইডল দুটা আছে, এইটো এটা মেইল কেৰেক্টাৰ যেনে লাগিছে, বাট এই মেইল কেৰেক্টাৰ বহুতখিনি গায়ব হৈ গৈছে। আৰু ইয়াৰে যদি মই কেৰেক্টাৰ্ছকেইটাৰ কথা কওঁ, এইকেইটা মানে ইমান চেমি নিউডো নহয়, দে আৰ ৱেৰিং সামথিং মোৰ বেটাৰ দেন জাষ্ট লাইক আদাৰ কেভছ, বেলেগ কেভছকেইটা যোনকেইটা আছে সিহঁতকেইটাতকৈ বেছি পিন্ধি আছে। এতিয়া মেইন এট্ৰেকশ্যনটোক মই আপোনালোকক দেখাব আহিছোঁ, ঠিক মোৰ দুই ছাইডে দুটা ষ্ট্ৰং কেৰেক্টাৰ কেইটামান দেখিছে, ঠিক যদি মোৰ এইটো ছাইডত চাই, এইটো এলিফেণ্টত পাৰ্চন এটা মানুহ এটাই এলিফেণ্টটো চলাই থকা দেখাইছে, আৰু ঠিক এইফালে যদি চাই এইটো মাইকী মানুহ এটাই চাৰিটা ঘোঁৰা হৰ্চৰ চেৰিয়েট এটা চলাই আছে। কিছুমানে কয় এই যে এলিফেণ্টটো যে আছে, কিছুমানে কয় যে এইটো এটা সূৰ্য গড হয়, বা কিছুমান হিষ্টৰিয়ানছে এইটোও কয় যে এইটো ইন্দ্ৰা হয়, আৰু কিছুমানে কয় যে এইটো এটা কেৰেক্টাৰ হয় জাটাকা টেইলছৰ বুদ্ধাৰ। চ' বহুত ক্ৰিটিচিজমছ আছে, ক্ৰিটিক্স আছে, প্লাছ কনস্পিৰেচিজ আছে যে এইটো হয় কোন। আৰু যদি আপোনালোকে চাই, তেওঁলোকে একদম মেইন এণ্ট্ৰেঞ্চ এটা আছে, এইটো এণ্ট্ৰেঞ্চটোৰ ভিতৰত ভিক্ষুৰ এটা মেডিটেশ্যন হল হয়,
আৰু ভিতৰত যদি চাওঁ ভিতৰত তেওঁলোকে বন্ধ কৰি থৈছে বাট ভিতৰত চাবলৈ বহুত ধুনীয়া ধুনীয়া আছিল কি ক'ম নাজানো কিয় জেগাবোৰ বন্ধ কৰি থয় নহয় মই একো মানে মইতো মজা পোৱা নাই বাট সৰু সুৰা এটা স্তূপা এটা দেখা পাইছোঁ মই আপোনালোকে চাওক সৰু সুৰা এটা স্তূপা আছে এইটো আৰু চাইডত এনেকুৱা লাগিছে দুটা বোধিসত্ত্বা আছে এতিয়া হয়নে নহয় কাৰণ ইয়াতে মহায়ানা বুদ্ধিজমৰ কথা একো নাই চ' এইটো বোধিসত্ত্বা হয়নে নহয় তাতো বহুত কুৱেশ্যনছ আছে প্লাছ আৰু যদি ওপৰত মই আৰু কেইটামান দেখা পাইছোঁ চাওক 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 কেইটামান আৰু স্তূপা আছে চাওক ইমানকেইটা স্তূপা আছে ওপৰত খুব ধুনীয়া হৈ আছে চ' ফাইনেলি এইটো কেভ নম্বৰ 18ৰ পৰা এইখিনিয়ে আছিল নেক্সট লাষ্ট কেভ নম্বৰ 19 আছে আৰু আই এম ৰিয়েলি চৰি গোটেইকেইটা কেভ মই ল'ব পৰা নাই কাৰণ গোটেইকেইটাৰ এণ্ট্ৰেঞ্চ প্ৰায়ভাগৰ এণ্ট্ৰেঞ্চ বন্ধ কৰি থৈছে তেওঁলোকে চ' এইখিনিয়ে কেভ নম্বৰ 18ৰ পৰা নেক্সট মই কেভ নম্বৰ 19ৰ পৰা অলপ আপোনালোকক যদি এণ্ট্ৰিটো মোৰ খোলা থাকে চেষ্টা কৰিম চ' গাইজ ফাইনেলি ভাজা কেভছ দ্য গ্ৰেট ভাজা কেভছ দ্য গ্ৰেট হিনায়ানা কেভছ ফাইনেলি হৈ গ'ল আই এম ভেৰি মাছ ছেটিছফাইড মোৰ মনটো বহুত ভাল লাগি আছে ন' মেটাৰ মই ফিজিকেলি যেনেকুৱা আছোনে নাই বাট ৱাও ওৱান অফ দ্য গ্ৰেটেষ্ট এডভেঞ্চাৰ্ছ আই হেভ এভাৰ ডেলিভাৰ্ড পাৰ্চনেলি ইন আ চ'লো ট্ৰেভেল ইট ইজ দ্য গ্ৰেট থিং আই হেভ ডান এণ্ড আই এম প্ৰাউড অফ ইট ৰেষ্ট ভাজা কেভছৰ পৰা এইখিনিয়ে চ' আপোনালোকে মোৰ চেনেলটো লাইক এণ্ড ছাবস্ক্ৰাইব কৰি থাকিব লগতে মোৰ ভিডিঅ'জবোৰ যদি ভাল পায় ডেফিনেটলি আপোনালোকে বেলেগকো শ্বেয়াৰ কৰিব তেওঁলোককো ক'ব ইয়াতে আৰু মই পাৰ্চনেলি কৈছোঁ আপোনালোকে আহক অলপ কষ্ট হ'ব চিৰিবোৰ কাৰণ ইয়াতে চিৰিবোৰ বহুত খাৰা আপোনালোকে দেখা পাইছে এনেকুৱা চিৰিজবোৰ বহুত থাকে বাট ইট উইল বি ওৱান অফ দ্য গ্ৰেট থিংছ মানে আপোনালোক সদায় মনত থাকিব যে এনেকুৱা এনেকুৱা জেগাত যায় কিনে এইবিলাক বস্তু চালোঁ এইখিনিয়ে আজিৰ পৰা থেংকছ ফৰ ৱাচিং